Prenez ça. Kerim zıplamadı. Hadi işe çoğal. Go away. ঠিক আছে এতিয়া তো হৈছে আজি তো মই এইটো ট্ৰাই কৰি চাব এইটো খুদম গুলে মই ট্ৰাই কৰোঁ আৰু এতি স্পাইচি নুডলছ আছে ৰামিন নুডলছ আছে বুলি মই এতিয়া বি আৰু এক্সট্ৰা ৰাজা মজা দুইটা তালি সেই এইটো মানে এইটো চব খাবলৈ মই ট্ৰাই কৰোঁ আৰু থাম্ছ আপ 7 এইটো খাবলৈ আছে তো স্পেচিয়েল আছে এইটো খাবলৈ এইটো খুদম হ'বলৈ ট্ৰাই কৰোঁ আৰু উইথ আমলিট আণ্ডা আমলিট অমলিট চ' চব মানুহে এতিয়া ফ'কাছ কৰি দেই মোৰ চব এইটো চব মোক দিয়ে পঠাই দিব ট্ৰাই কৰিছে বুলি নাপাৰে হ'লে মই এনেই আজি দেখি এইটো কমপ্লিট কৰিবলৈ ট্ৰাই কৰোঁ মই Jealous of them. Thank you. Anda itu tu, anda umli itu. Mula sister adi apa naik di sini. Tapi sih mula apa naik di sini itu kau boleh pahami sih. Hey, mantis eh. Thank you.
아야 나 빨리 이제 좀 우리 오빠 나 finish 고 올려 봐. 오빠 나 finish 고 와. 어디도 그래 스페시 시작하세요. 애들 포커스 그리대. 나 버려야 돼, 정말.
পিছকাই দিছে মই পেটতে হালা পুরি আছে এটা তো হচ্ছে উপায় নাই ট্রাই করবো আজি তো Finish. Apa-apa. Sambil bang setiap paket kaiti sem, dan tadi amlet pi kaiti sem. Lo ini dukan kau ni kaiti sem, mui dukan je di kaiti sem. Dukan je kaiti lah di kaiti sem. Dukan ni warm bra, like and share good with warm bra. Bye.